পৰীক্ষা যিডিঅ তাই বহুত গুৰুত্বপূৰ্ণ ৰজি আমি অষ্টম শ্ৰেণী জীৱ বিজ্ঞান বহি যায় ସମୀକରଣ ଓ ଏହାର ସମାଧାନ ହେଲା ସମୀକରଣ ଓ ଏହାର ସମାଧାନର ଆମେ କିଛି ତାର ସାରାଂଶ ପଢିବା ଏବଂ ତାର କିଛି ବୃତ୍ତି ପରୀକ୍ଷା କିଛି ଓକେ ଆଚ୍ଛା ଫାଷ୍ଟ ଆମେ ସମୀକରଣ କଣ ଜାଣିବା ଓକେ ନା ଯେଉଁ ଉକ୍ତି ବିଜ ଗାଣିତିକ ଅଜ୍ଞାତ ଆସି ଏକ୍ସ ବା ୱାଇ ବା ଜେଡର ଏକ ନିର୍ଦ୍ଦିଷ୍ଟ ମାନ ପାଇଁ ସତ୍ୟ ହୁଏ

অভেদ কোৱা যায় অভেদ বুলি আমি কয় অকে আচ্ছা সমীকৰণৰ পদ গুড়িক অজ্ঞাত ৰাশি ৰ সৰ্বোচ্চ ঘাত কু সমীকৰণৰ ঘাত কোৱা যায় হেলে তাৰমানে গোটেই সমীকৰণৰ যি পদৰে অজ্ঞাত ৰাশি ৰ সবু উতম ঘৰ সমীকৰণৰ ঘাত যদি মই এগাম্পল নেমি কা ধৰ মানে থ্ৰী এক্স স্কুৱাৰ প্লাছ প্লি ই এই সমীকৰণৰ অজ্ঞাত ৰাশি ৰ কৈছে এতিয়া এঠা এক ঘাত দুই এতিয়া কিছু নাই মানে ঘাত এক ତାହେଲେ ଏକ୍ସ ର ଉଚ୍ଚତମ ଘାତ ହଉଛି ଦୁଇ ତାହେଲେ ଏଟା ହଉଛି ଦିଘାତୀ ସମୀକରଣ ବା ଏଇ ସମୀକରଣର ଘାତ ହଉଛି ଦୁଇ ଓକେ ସମୀକରଣରେ ଥିବା ଅଜ୍ଞାତ ରାଶିର ଯୋଉ ନିର୍ଦ୍ଦିଷ୍ଟ ମାନ ପାଇଁ ସମୀକରଣଟି ସତ୍ୟ ସେଗୁଡ଼ିକୁ ସମୀକରଣର ବିଜ କୁହାଯାଏ ହେଲା ଯୋଉ ମୂଲ୍ୟ ଅଜ୍ଞାତ ରାଶିର ଯୋଉ ମୂଲ୍ୟ ପକେଇଲେ ସମୀକରଣ ଟା ସତ୍ୟ ହେଇଯାଏ ସେ ମୂଲ୍ୟଟା ହଉଛି ସେଇ ସମୀକରଣର ଗୋଟେ ଗୋଟେ ବୀଜ ତାହାକୁ ସମୀକରଣ ସମାଧାନ କୁହାଯାଏ ଯେଉଁ ପ୍ରକ୍ରିୟାରେ ସମୀକରଣର ସମାଧାନ କରିକି ବିଜ ବାହାର କରାଯାଏ ହେଲା ସେଟାକୁ ଆମେ କଣ କହିବା ସମୀକରଣ ସମାଧାନ ବୋଲି କହିବା ଓକେ ଆଚ୍ଛା ଏକ ଘାତି ସମୀକରଣରେ ବିଜ ସଂଖ୍ୟା ଏକ ହେଲା ବିଜ ସଂଖ୍ୟା ମାନେ ଗୋଟେ ଗୋଟିଏ ବିଜ ଥିବ এবং সমীকরণের বীজ সংখ্যা হচ্ছে দুই দুইটা বীজ থাকুন তিন ঘাতি বীজ সংখ্যা তিন চারিঘাতি সমীকরণের বীজ সংখ্যা চারি সেমি যদি এন ঘাতি সমীকরণ তার বীজ হব এন টি ওকে আচ্ছা সমীকরণের ঘাত সংখ্যা তার বীজ সহ সমান হলো মনে রাখব সমীকরণের রাত সংখ্যা তার বীজ সংখ্যা সমান যদি গোটে দ্বিঘাতি সমীকরণ

ଏକଘାତୀ ଏକୀ ସମୀକରଣର ସାଧାରଣ ରୂପ ଏକଘାତୀ ଏକ ଅଜ୍ଞାତ ଘାତର ବିଶିଷ୍ଟ ହେଲା ତାହେଲେ କଣ ହବ ନା ଏକ୍ସ ପ୍ଲସ ବି ଇକ୍ୱାଲ ଟୁ ଜିରୋ ଆକୁ ଆମେ କହିପାରିବା ଏକ ଘାତି ଏକ ଅଜ୍ଞାତ ରାଶି ବିଶିଷ୍ଟ ସମୀକରଣ ଓକେ ବାସ ଏଠାରେ କଣ ଏଇ ଏଟା ହଉଛି କଣ ଏକ୍ସର ସହକ ଏକ୍ସର ସହ ହଉଛି ଏ ନାଇଁ ଆଉ ବି ଟା ହଉଛି ଧ୍ରୁବକ ଓକେ ଅଜ୍ଞାତ ରାଶି ଅଜ୍ଞାତ ରାଶି ସମ୍ବଳିତ ସମସ୍ତ ପଦ ବାମ ପାର୍ଶ୍ଵକୁ ପୁଅ ଅଜ୍ଞାତ ପଦ ଗୁଡିକୁ ଦକ୍ଷିଣ ପାର୍ଶ୍ଵକୁ ପଦାନ୍ତର କରାଯାଇଥାଏ ତା ମାନେ ଗୋଟେ ସମୀକରଣର ବାମ ପାଖକୁ ଅଜ୍ଞାତ ରାଶିର ପଦ ଗୁଡିକ ନେଇ ଆଣିବା ଏବଂ ତା ଇକ୍ୱାଲଟିର ଡାହାଣ ପଟୁକୁ ଆମେ ଆଉ ଦକ୍ଷିଣ ପାର୍ଶ୍ଵକୁ ସବୁ ଜ୍ଞାତ ରାଶି ମାନେ ସଂଖ୍ୟା ଅନୁଯାୟୀ ଥିବ ସେଇଆକୁ ନେଇଯିବା একত্ৰদৰে প্ৰকাশ কৰা যায় বাম পটৰে যি গুড়ি থাকিবা পদৰে থাকিব তাক আমি হে যোগ বিয়োগ হৰণ গুণ যা বিব কৰি গোটেই পদৰে প্ৰকাশ কৰিবা হে অৱশিষ্ট পদ যক্ষিণ পাৰ্শ্ব কয় বিয়োগ যা থাকিব হৰণ গুণ নেকি তাক গোটেই পদৰে প্ৰকাশ কৰিব বাম পাৰ্শ্বৰে থকা পদৰে যদি কোনো সংখ্যা সংখ্যা কাজিব যদি এপিকি থাকিব আপোনাক হৰণ হব যদি এপটে কৰণ কৰি থাকিব গুণিকি ৰ অজ্ঞাত ৰাশিৰে কান বাঢ়ি যাব আচ্ছা এক অজ্ঞাত ৰাশি বিশীকৰণৰে অজ্ঞাত ৰাশি ৰ ঘাত হেৰি দুই হেল এক ৰাশি ৰ ঘাত যদি দুই হেৰি ইয়াক দ্বি ঘাটীকৰণ কোৱা যাব হ'ল মই এটা ডিচকশন কৰিীকৰণৰ ৰূপ কণ এটা হওক দ্বি ঘাত সমীকৰণৰ সাধাৰণ ৰূপ হেল আচ্ছা

দ্বিঘাত সমীকৰণ কিঘাত পল্ল মাল আমি উৎপাদক কথা উৎপাদীকৰণি তাক সমাধান কৰি পাৰিবা অকে আচ্ছা ইয়ে থাকিল পিলা মানে সাৰাংশ পঢ়িলে হে বৰ্তমান আমি প্ৰশ্ন উত্তৰ আমি হেলে ধকে পেলা মানে কাঠেই বসব হা পুৰা আমি চালিশটা আজি কুৱ আলোচনা কৰিব এই ভিতৰত তোমাৰ এই বিষয় নিহত কিছু গোটেই দেশ তেমু ধৈৰ্য সহকাৰে এই ভিডিঅ' গোটেই গোটেই লাইক কৰি পকাও সাথি মানুহ কৰি পকাও যি মানে কৰি আছিল ঘণ্টি বেল দবাই দিয়া যাফৰ এই ভাষা ভিডিঅ' আপলোড হব ক্ষণি সৰ্বপ্ৰথমে আপোনাৰ সূচনা পি পাৰিব যদি আমাৰ সম্পূৰ্ণ ভাৱে যাব চিডিঅৰ ডেছক্ৰিপচন তলে গোটেই হোৱাটছআপ গ্ৰুপ হিংক দিয়া যায় তাৰপৰা ক্লিক কৰি জইন হেৰি হোৱাটছআপ চেনেল আমি সূচনা প্ৰদান কৰি থওঁ অকে যদি তুমি কয় ৱাইজ পূৰা ফাষ্ট ভাল সেই পঢ়িব আমাৰ প্লেষ্ট কু যিষ্ট অষ্টম শ্ৰেণী এন টি এছ এন এম এম এছ পৰীক্ষা প্ৰস্তুতি হে এই গোটেই থাকিব প্লেলিষ্ট তাৰপৰা ক্লিক কৰি পূৰা প্ৰথম অধ্যায় মানসিক দক্ষতা কামৰ বিজ্ঞান ভূগোল ইতিহাস বিজ্ঞান গণিত জামিতি এলজবেৰা গোটেই গোটেই ডিটেইলছ কৰা হেৰি যায় ভালসে পঢ়ি পাৰিব তোমাৰ বৃত্তি পৰীক্ষাৰে হণ্ড্ৰেড পাৰ্চেণ্ট চিলেক্ট হেল আছ এক নম্বৰ প্ৰশ্ন কৈ দেখ পেলা মানে এক নম্বৰ প্ৰশ্ন দে

পুত্ৰ বয়স কনে কৰাৰ পুত্ৰ বয়স কু ধৰিবা আমি তাৰ পুত্ৰ বয়স নে অকে আচ্ছা পিন্ধা বয়স কেতিয়া হব ন পুত্ৰ বয়সৰ ছুণ পুত্ৰ বয়স হেৰি এনে ইণ্টু এক্স ছেম তাৰমানে তিনি বিয়োগ হব ইমান পুত্ৰ বয়স এক্স পি তাং বয়িক্স এক্স মাইনা সি কলা পিতাৰ বয়স থাৰ্টি নাই বৰ্ষাৰ বয়স আমাৰ বাহিছে কেতে থ্ৰী বাঢ়িছে পিন্ধৰ বয়স এইটা কিন্তু পিতাৰ বয়স আমাক অলৰেডি কেতে থাৰ্টি নাই তাৰ ইল কেতিয়া বাৰ কৰিব মাই প্ল থাৰিক্স হবৰে পিলে

অপচন বিচ্ন নম্বৰ দুই কৈছে নীকৰণ কিন্তু অভেদ নহয় কেীকৰণ কিন্তু অভেদ নু আদ নুহে হা তাৰ কৌৰি হব নাই ফাৰ্ষ্ট দেখিবা যদি আমি পেলা মানে এইখিবা অপশন এযোৰ এৰে কু আমি বাম পটে ডাণ পটে হেৰি মানে ইয়ে কভেদ হি হেজিবাহে সমান সমীকৰণ হেৰি মানে কৈ যাব এটা তোমাৰ

বুঝুছি নাই তাপরে দেখা দেখ সি সিটা মানে আমি অভেদ কি সঙ্গত কিছু জার না অপশন সি বি ভুলে গলা তাহলে এ ভুলে গলা বি ভুলে গলা সি ভুলে গলা তাহলে কপশন ডিটা হব ঠিক আলো বা দেখ প্রশ্ন নম্বর থ্রি কহিলা না ফাইভ মাইনস টু মূল্য বাহ কৰ কে

গুণব কাই বৰ্তমান দেখ

আচ্ছা উৎপাদি ৰখি বৰ্তমান দেখ কয়া প্ৰথম পদ আদ গুণি দবা নাই কেতিয়া হব

মাইনা দেখি কাই ভিতৰত এমনামিক্স কমনছ ওৱান ইমান জিৰ তাৰমানে ইকুৱাল গোটেই প্লানে হব মাইনা তাৰপৰা মাইনা বাইন নাই

ତେର ହଲିସ ମାଇନାସ୍ ଥ୍ରୀ ର ସମାଧାନ କର ଆକୁ ସମାଧାନ କରିବା ହେଲା ପିଲାମାନେ ତାକୁ ପୁରା ସହଜ ଉପାୟରେ କରିଦବା ଆମେ ଏଠି କଣ ପିଲାମାନେ ନବା ନାଇଁ ଯୋଉ ମାଇନାସ୍ ଥ୍ରୀ ଟାକୁ ନେଇଯିବା କେତେ ପି କେତେ ନେଇଯିବା ପି ହେଲା ତାହେଲେ କଣ ହବ ଯଦି ଆମେ ଏଠି ପି ନେଇଯିବା ତାହେଲେ ଏଠି ଆମେ ପାଇଯିବା ସିକ୍ସ ରହିଲା ଏଇ ପି ବଦଳରେ କଣ ହେଇଯିବ ପି ସ୍କ୍ୱାର ହେଇଯିବ

পদৰে হ'লে কাই প্লিকা কমন যাব নী কমন যাব আমন যাব তাৰ এতিয়া কিন দিন দুই ৰ

নাই কব নহল পাই যাবি ইনটা গুণি যাব তিনি তিনি নেতে এঘাৰ বিভক্ত তিনি গোটেই এঘাৰ বিভক্ত তিনি পাইলে যদি মিশ্ৰ ভ্ৰ কৰি তিৰি থ্ৰী থাকিল ইমান কৈ যাব থ্ৰী বাই টু প্লিপেল আকৌ যদি সমাধান কৰা নাক হব টু হব তাহলে তিন হব ইয়ে ছ তাহলে নাইন বাই টু নাই বাই টু মিশ্রা হাস কী ছ আকূর্ণ দুই হল তাহলে কে পাই গলে না গোটে পাই গলে চারি পূর্ণ বিভক্ত দুই আপনার পাইলে তিন পূর্ণ দুই বিভক্ত তিন হল দেখ অপশন

তাৰমানে এস ৰ কেতে গুণ হব সাত গুণ তাৰমানে এই গুণিব সাত গুণ হেলে তাৰপৰা কণ হব নতু কচিশ জগ কৰিবা পঁচিশ জগ হব জগ হেলে জগ ফল কেতিয়া ষাঠি হলা তাৰ এটা ৰপ ষাঠি ৰচিশটা যুক্তি গলে কম হব বিয়োগ নাই তাৰপৰা এছ ই ষাঠি ৰ পঁচিশ বিয়োগ হব

ফৰ ইয়ালিশ ৰ আচ্ছা সমাধান কৰিব কেমি দেখ পিলা মানে আগে আমি গুণি দবা

প্লি হি ইয়াৰ বয়ালি বয়ালি ৰখা এতিয়া ৰস মাইনা কব মাইনা

কাহ গুণি বাইশ হব আদেনে নাই এঘাৰ বাইশ ন আচিব কোন হব নে এটা প্ল হব হে কাই ৰ

ইলেভেন ইয়ু জিৰ' হব এনে এক্স ইাইনছ ইন ইয়ালিৰ হব নাই তাৰপৰা এতিয়া এঘাৰ তাৰ

পাঁচ বিভক্ত দুই ভাগ বারে বেশি তবে সংখ্যাটি পিল দেখছি গোটে সংখ্যা মনে করবেন তাহলে ওয়ান বাই টু ভাগ মানে কে য না এটা এক্স বাই টু হইগাল ঠিক সেমি পি সি পাঁচ বিভক্ত দুই ভাগ তা মানে সংখ্যার পাঁচ বাই দি ভাই টু আচ্ছা না এই যখন এক বিভক্ত দুই ভাগটা বার রু যেতে কম হার কে কম জন কিপর না বার রু সে বাই টু অংশ বিদা বার তারপরে কিনা পাঁচ বিভক্ত রু সাথে বেশি হল তাহলে কন হব রু সাথে বেশি তাহলে এটা বড় হোক পাঁচ বিভক্ত দুই ভাগটা বড় বারটা সান বার রু বেশি কেন এটা 12 রু বিয়োগ করে দেবা কোন বাৰ বাৰু কৰি আমি বৰ্তমান কয় দেখা এদা দেখ ডাণ পাখৰে এইটা আমি কৈ যাব প্ল বাই টু হেৰি ইাহে মাইনা বাৰ অনা বৰ্তমান দেখিবা এইদৰে লোক নবা যদি টু লোকগলে তাৰ ফাইভ প্ল ইমান দেখিবা কৈ যাব

ଛଅ କେତେ ହବ ଛଅଟା ନାଇଁ ଦେଖ ନା ଆଠ ଅଛି ନା ଅପସନ ବି କ୍ଲିୟର ପିଲାମାନେ ତାପରେ ଦେଖିବା ପ୍ରଶ୍ନ ନମ୍ବର ନଅ ନମ୍ବର ଦେଖିବା ଦୁଇ ଅଙ୍କ ବିଶିଷ୍ଟ ଗୋଟେ ସଂଖ୍ୟାର ଏକକ ସ୍ଥାନୀୟ ଅଙ୍କ ଟି ଦଶକ ସ୍ଥାନୀୟ ଅଙ୍କର ଦୁଇ ଗୁଣ ଏବଂ ଅଙ୍କ ଦର ସମିରୁ ଦୁଇ ବିୟୋଗ କଲେ ବିୟୋଗ ଫଳ ସଂଖ୍ୟାଟିର ଏକ ଅଷ୍ଟାଂଶ ଏକ ଷଷ୍ଠାଂଶ ହୁଏ ସଂଖ୍ୟାଟି କେତେ ଆଚ୍ଛା ଆଗକୁ ଯଦି ଆମେ କରିବା ପିଲାମାନେ ଦେଖ ପିଲାମାନେ ଆଗେ ସେ ଦେଲା ନା ଦଶକ ସ୍ଥାନୀୟ ଅଙ୍କଟାକୁ ନବା ଧର ମନେକର ଏକ୍ସ ହେଲା ଦଶକ ସ୍ଥାନୀୟ ଅଙ୍କଡ଼ାକୁ ନବା କେତେ ଏକ୍ସ ତାହେଲେ ଏକକ ସ୍ଥାନୀୟ ଅଙ୍କଟା କେତେ ହେଇଯିବ ନା ଦଶକ ସ୍ଥାନୀୟ ଅଙ୍କର ଦୁଇ ଗୁଣ ଟୁ ଏକ୍ସ ହେଲା ତାହେଲେ ତାହେଲେ ହେଲା କଣ ଦଶକ ସ୍ଥାନୀୟ ଅଙ୍କଟା ଏକ୍ସ ହେଲା ବୁଝିପାରିଲ ଜାଣିପାରୁଛ ନା ଏ ଲେଖି ଦଉଛି ଏଇଟା ଖାଲି ଦ ଲେଖି ଦଉଛି ଦ ମାନେ ଏଇଟା ଦଶକ ସ୍ଥାନୀୟ ଅଙ୍କ ହେଲା ଆଉ ଏଟା ହଉଛି ଏ ଏ ମାନେ ଏଇଟା ହଉଛି ଏକକ ସ୍ଥାନୀୟ ଅଙ୍କ ଆଚ୍ଛା ତାପରେ କହିଲା ନା ସେଥିରେ ଅଙ୍କ ଦର ସମଷ୍ଟି ଅଙ୍କ ଦର ସମଷ୍ଟି ମାନେ କଣ ଆସିବ ନା ଆସିଯିବ ଓ ଅଙ୍କ ଦର ସମଷ୍ଟି ମାନେ କଣ ଏକ୍ସ ପ୍ଲସ ଟୁ ଏକ୍ସ ଦିଟା ଅଙ୍କ ଯୁକ୍ତ ହାତୀରୁ ଦୁଇ ବିୟୋଗ କରିବା ଦୁଇ ବିୟୋଗ କରିବା এই বিয়োগ ফলা কব সংখ্যাৰ ষষ্ঠাংশ সংখ্যা কেতিয়া হব ন সংখ্যা হব কশক দশক অংক দশ গুণিবা কিন্তু দশ সবে ৰখিব সংখ্যা লেখা যায় দশক অংকৰে দশ গুণিবা দশক অংক এনে দশ গুণিলা প্ল এক অংক টু এছ টো টু এটা এতিকি ৰ ষষ্ঠাংশ মানে হৰণ ছ

मिश्रण के तेज़ ना चौबीस के तेज़ क्या नहीं चौबीस ओके बुझे ला पिला मने हैं वड़ा कुड़िया प्लस चार लिखा ही बस देखना ऑप्शन और चलना ही ऑप्शन डी ताप पर देखिए प्रश्न नंबर टेन प्रश्न नंबर टेन कौन देला गौतीय संख्या रो एक विभक्त दूई वो एक विभक्त तीन योंसो दहरो

চাৰি ৰ বৰগমূল চাৰ বৰগমূল মানে কেতিয়া আকিবা প্ল মাইনা বৰগ মূল বাঢ়ি হব নে প্ল মাইনা দেখ ন পেলা মানে

এটা হবা কথা এটা গুণন হওয়ার কথা হরণ করে দিয়েছি হ্যাঁ এটি যে কোন 6 টা হরণ হই গুণি তাহলে 24 গুণন ছ শহে চৌরাশ 144 চৌরাশ তাহলে এক্স ইকাল কে হইয শহে চৌরাশ রূল তাহলে হই হইয প্লাস মাইনাস 12 অপশন ডি হয়ে গেল ক্লিয়র তাপরে দেখিবা প্রশ্ন নম্বর 11 କଣ କହିଛି ଦେଖ ପିଲାମାନେ ନା ଗୋଟିଏ ସଂଖ୍ୟାର ଦଶକ ସ୍ଥାନୀୟ ଅଙ୍କ ଅନ୍ୟ ଅଙ୍କ ଠାରୁ ପାଞ୍ଚ ଅଧିକ ଅଙ୍କ ଦୁଇଟି ସ୍ଥାନ ବିନିମୟ ହେଲେ ନୂତନ ସଂଖ୍ୟାଟି ମୂଳ ସଂଖ୍ୟାର ତିନି ଆଠ ହୁଏ ତାହେଲେ ସଂଖ୍ୟାଟି କେତେ ଆଚ୍ଛା ପିଲାମାନେ ସେ କଣ କଲା ଦଶମ ସ୍ଥାନୀୟ ଅଙ୍କ ଅନ୍ୟ ଅଙ୍କ ଠାରୁ ପାଞ୍ଚ ଅଧିକ ହେଲା ଆଚ୍ଛା ମନେକର ଆମେ ନବା ଦଶକ ସ୍ଥାନୀୟ ଅଙ୍କ କେତେ ନେଇଯିବା ଏକ୍ସ ମନେକର ଦଶକ ସ୍ଥାନୀୟ ଅଙ୍କଡ଼ାକୁ ନେଇଗଲେ ଏକ୍ସ ହେଲା

তাহলে এটি একক অঙ্কটা যদি নেক অঙ্কটা যদি এক্স ধরিমি তাহলে দশক অঙ্কটা কে হব না একক অঙ্করে কে হব পাঁচ জক হব তাহলে এক্স আচ্ছা তাহলে এটি সংখ্যাটা কে হব না দশ গুণব দশ অঙ্ক কি দশ ইন্টু এক্স প্লস ফাইভ হব কে এক

তাৰিখ এঘাৰ এটা গুণি গলে তেতিশ এক পচাশকে তাৰ অথাশী এতিয়া তেতিশ এক্স হে যাব বা পলাইব ই পচাশ অ

আচ্ছা তাৰমানে আমি সংখ্যা কেনে পাই টেন এটা পাইছিলে দশ গুণ নু কেতিবটা সতুৰি প্লা কেখিব অপচন ৰে অপচন বাৰ নম্বৰ প্ৰশ্ন দেখিব পেলাই কোনো অন্তৰ দুই যদি অকণমান অক দলটি যায় সংখ্যা টি কে আচ্ছা পিলা মানে দেখ দশক স্থানীয় অংক নি যা এই ধৰ এই মনে কৰি নবা দশক স্থানীয় অংকীয়া এক্স একক স্থানীয় অংকিবা ৱাই হ'ল ফাৰ্ট দেখ সংখ্যা কেখ্য়া দশক অংক গুণিব যুক্ত একক অং আচ্ছা তাৰপৰা আমাক দিছিল এই গোটেই কংক অংকৰ অন্তৰ দুই তাৰমানে ৱাই ই

নাই তাহলে সংখ্যাটি কে সংখ্যা টেন প্লস ওয়াই ওকে তাহলে টেন্স মানে টেন ইন্টু এক্স মূল্য চারি হল চারি প্লস ওয়াই র বয়াশ দেখ অপশন নাই না বয়ালিশ অপশন সি তাপরে দেখিবা প্রশ্ন নম্বর তে গোটি সিমেট খুঁটর এক চতুর্থাংশ কাদু এক তৃতীয়াংশ জলরে অবশিষ্ট দশ মিটর জল উপরে অনেক এ লম্ব পরিমাণ কেক আচ্ছা তাহলে সে কহিলা গোটি কন করবা পিল দেখ পিল ভালসে এক খুটর একচাংশ কাদু ভিতরে অনেক ওকে একচাংশ কাদুয় ভিতরে অনেক তা মানে কিনা মানে একচাংশ যদি কাদুয় ভিতরে রহলা তাহলে আমি এটি কার দেখ না পিলা মানে না এক আমি লিখি পে বিভক্ত চার একচাংশ মানে কখন এক বিভক্ত চারি আচ্ছা আগে দেয় নাই তাহলে এক আচ্ছা দেখ বর্তমানে আমি পিল বিভক্ত হল আচ্ছা এই দিন সমহৰ বিশিষ্ট করে দেবা ওকে সমহর বিশিষ্ট করেদেলে তানে উপরে এটি কুণবা তিন গুণব এক রে এটি কত গুণবা তিন গুণবা

এটা সেমিতি এক বিভক্ত তিন রইলা আকু বি সেমিতি যদি করিবা কোন তিন গুণ ন এটি চার দেব উপরে কত গুণিব এক সহ চার গলা। নাই তাহলে এই যে কত চার কে চার তিন দেখো পিলা মানে উভয়ঙ্কর হর কোন করে দিলি মু সমান করে দিলি তা মানে টোটাল কোন মনে কর বারো ভাগ খুঁটর বারো ভাগ রু চারি ভাগ হচ্ছে কোন জল ভিতরে আউ তিন ভাগ হচ্ছে কোন না কাদু ভিতরে অনেক নাই আচ্ছা তাহলে চারিভাগ পড়েলা জল ভিতরে এক বিভক্ত চারি বিভক্ত বার তাহলে বার ভাগ রাগ কন জল ভিতরে রহলা হচ্ছে এটা হল বার ভাগর তিন ভাগ কাদু ভিতরে রহলা তাহলে চারিভাগ জল ভিতরে তিন ভাগ কাদুনে চার তিন কে সাত ভাগ হইগেলা অবশিষ্ট কেত হব না বার সাত বিয়োগ কর দিও কেত হব পাঁচ ভাগ অবশিষ্ট না পাঁচ ভাগ হচ্ছে পাঁচ ভাগ এই পাঁচ ভাগটা কত দিছি না দশ মিটার নাই তাহলে এক ভাগটা কত হব না এক ভাগটা কত হব এক ভাগটা হব পাঁচ ভাগ যদি দশ এক ভাগ কত হব দশ বিভক্ত পাঁচ সান দুই হব হা

দুই ইন্টু এক দুই কে গেলা তিন কে গেলা ছাড়া তাপরে এটি কন মাইনস থ্রি মাইনাস টু ইন্টু ফোর মানে কত মাইনাস থ্রি বুন্দিন উভয়েটে সান হয়ে গেল নাই বাস তার মানে এটা অপশন বি হি ঠিক হব হল অপশন বি ওকে তারপরে দেখিবা প্রশ্ন নম্বর পনেরো

দহ ৰ ইকুৱাৰোটু জিৰ জিৰ ক'ৰ হৈ মাইনা

ତିନୋଟି କ୍ରମିକ ଅଯୁଗ୍ମ ସଂଖ୍ୟାକୁ ଜଗ କଲେ ଜଗ ଫଳ ତେଷଠି ହୁଏ ସଂଖ୍ୟା ତିନୋଟି କେତେ ଆଚ୍ଛା ମନେକର ଏଇଠି ନବା କ୍ରମିକ ଅଯୁଗ୍ମ ସଂଖ୍ୟା କ୍ରମିକ ଅଯୁଗ୍ମ ସଂଖ୍ୟା ନବା କେତେ ନା ମନେକର ନେଲେ ଗୋଟେ ଏକ୍ସ ଆଉ ଗୋଟେ କେତେ ଆସିବ ଆଉ ଗୋଟେ ଆସିବ ଏକ୍ସ ପ୍ଲସ ଟୁ କାହିଁକି ଗୋଟେ ଅଯୁଗ୍ମ ସଂଖ୍ୟାରୁ ଆଉ ଗୋଟେ ଅଯୁଗ୍ମ ସଂଖ୍ୟା ଭିତରେ କେତେ ଦୂରତା ଦୁଇ ଦୂରତା ଗୋଟେ ଅଯୁଗ୍ମ ସଂଖ୍ୟାରେ ଦୁଇ ଜଗ କଲେ ଆଉ ଗୋଟେ ଅଯୁଗ ସଂଖ୍ୟା ହେଇଯିବ

কাট দেব না তিন কে তিন তিন নত উশ বাহারা হলো এক্স এক্সটা যদি তাহলে এক্স টুটা হব না উনৈশ প্লস টু কত হইয উনৈশ প্লস টু একশ নাই পড়ি একশে আছে টু মিশে গিয়ে লাথে হইয না তেইশ ତାହେଲେ ଉଣେଇଶ ଏକୋଇଶ ତେଇଶ ଉଣେଇଶ ଉଣେଇଶ ଏକୋଇଶ ତେଇଶି ଦେଖ ନା ଉଣେଇଶ ଏକୋଇଶ ତେଇଶ ଅପସନ ଡି ଓକେ ତାପରେ ଦେଖିବା ପ୍ରଶ୍ନ ନମ୍ବର ଅଠର କଣ ଦେଲା ଗୋଟିଏ ସଂଖ୍ୟାର ଏକ ତୃତୀୟାଂଶ ସେଇ ସଂଖ୍ୟାର ଏକ ପଞ୍ଚମାଂଶ ଠାରୁ ଚାରି ବେଶୀ ସଂଖ୍ୟାଟି କେତେ ଆଚ୍ଛା ପିଲାମାନେ ମନେ କର ଗୋଟେ ସଂଖ୍ୟାଟା ହଉଛି କେତେ ସଂଖ୍ୟାଟା ହଉଛି ଏକ୍ସ ତାର

নাই তাৰ কিবা বিয়বা নাই বিয়োগ কৰি দিব চাৰি নাই গোটেই সংখ্যাৰ এক তৃতীয়া সেই সংখ্যাৰ এক পঞ্চমাংশ ঠাৰু কেতে বৰ হ'ব কংশা এক্স বিয়োগ তিনি

ତାହେଲେ ହେଲା ତାପରେ ଦେଖିବା ପ୍ରଶ୍ନ ନମ୍ବର ଉଣେଇଶ ହେଲା ପ୍ରଶ୍ନ ନମ୍ବର ଉଣେଇଶ ପିଲାମାନେ କଣ କହିଛି ନା ଦୁଇଟି ସଂଖ୍ୟାର ଅନ୍ତର ପନ୍ଦର ଗୋଟିଏ ଅନ୍ୟ ସଂଖ୍ୟାର ଛଅ ଗୁଣ ସଙ୍ଗେ ସମାନ ହେଲେ ସଂଖ୍ୟା ଦୁଇଟି କେତେ ଆଚ୍ଛା ଆଚ୍ଛା ପିଲାମାନେ

ଛତି ଅଠର ତିନି ଆଉ ଅଠର ଅପସନ ଏ ହେଇଗଲା ତାପରେ ଦେଖିବା ପ୍ରଶ୍ନ ନମ୍ବର କୋଡିଏ କଣ କହିଛି କେଉଁ ସଂଖ୍ୟାର ଏକ ବିଭକ୍ତ ଦୁଇ ଅଂଶ ଓ ଏକ ବିଭକ୍ତ ତିନି ଅଂଶର ସମଷ୍ଟି ପଚସ୍ତରୀ ହେବ ଆଚ୍ଛା କେଉଁ ସଂଖ୍ୟାର ମନେକର ଏକ୍ସ ମନେକର ନେଇଯିବା କଣ ଏକ୍ସ ହେଲା ତାହେଲେ କଣ ନେଇଯିବା ଏକ୍ସ ଏକ ସଂଖ୍ୟାର ଏକ ବିଭକ୍ତ ଦୁଇ ଅଂଶ ତାମାନେ କଣ

দেখিবা প্ৰশ কয় গ্ৰে পিলা সংখ্য অ পু পিলা সংখ্য পিলা সংখ্য বিভক্ত চাৰি গুণ হেলে শ্ৰেণীৰ পু ঝ ঝিয় সংখ্যা নিৰ্ণয় কৰ আচ্ছা তাৰ দলা মনেকৰ এতিয়া নবা কথা না ঝিও পিলাঙ্কর সংখ্যা নেই বা সংখ্যা নবা এক্স হল তাহলে পু পিলা সংখ্যা কব দেখ এটি মুদিবি এটি ঝিও সংখ্যা এক পু পিলা কে না ঝিও পিলাঙ্কর তিন বিভক্ত চারি গু তাহলে ঝিও পিলা হোক না বিভক্ত চারি গু

ପୁଅ ପିଲା ହଉଛି ଏକ ହଉଛି ପୁଅ ପିଲା ଏକ ହଉଛି ଝିଅ ପିଲା ଅଠେଇଶ ଅପସନ ଏ ତାପରେ ଦେଖିବା ପ୍ରଶ୍ନ ନମ୍ବର ବାଇଶ କଣ କହିଛି ଗୋଟିଏ ଆୟତ ଆକାର କ୍ଷେତ୍ରର ଦୈର୍ଘ୍ୟ ପ୍ରସ୍ଥର ଦୁଇ ଗୁଣ କ୍ଷେତ୍ର ନା କି ଆୟତ କ୍ଷେତ୍ରର ପରିସୀମା ଶହେ ପଚାଶ ମିଟର ହେଲେ ଏହାର ଦୈର୍ଘ୍ୟ ଓ ପ୍ରସ୍ଥ ନିରୂପଣ କର ଆଚ୍ଛା ତାହେଲେ ଆମେ କଣ ନବା ଆୟତ କ୍ଷେତ୍ରର ଦୈର୍ଘଟା ଆଉ କେତେ ନେଇଯିବା

ହେଲା ତାପରେ ଆକୁ ଯଦି ଗୁଣିଦବ ଇକ୍ୱାଲ ଟୁ କେତେ ହବ ଶହେ ପଚାଶ ହେଲା ତାହେଲେ ଏକ୍ସ ଇକ୍ୱାଲ ଟୁ କେତେ ହବ ରେ ନା ଶହେ ପଚାଶ ହରଣ ସିକ୍ସ କାଢଦେଲେ କେତେ ହବ ନା

ପ୍ରସ୍ଥିଶ ପଚାଶ ଅପସନ୍ ଡି ତାପରେ ଦେଖିବା ପ୍ରଶ୍ନ କଣ କହିଲା ନା ଗୋଟିଏ ତ୍ରିଭୁଜର କଣତ୍ରୁ ଦଶ ଡିଗ୍ରୀ ଲେଖାଏଁ କମାଇ ଦେଲେ ତିନିଟା କଣ ଦଶ ଡିଗ୍ରୀ କମାଇ ଦେଲେ ସେମାନଙ୍କର ଅନୁପାତ ହଉଛି ଛଅ ଅନୁପାତ ଚାରି ଅନୁପାତ ପାଞ୍ଚ ଏହା ଦେଇଛି ଆଚ୍ଛା ଆମେ କଣ ମନେ କର ସେମାନଙ୍କର ଅବଶିଷ୍ଟ ଯୋଉ

ইকুৱালু কেতি শে অল টু কব শেশী মানে এছ ই দশ হব নাই আপুনি পোন্ধৰটা হৰণ হেৰি গলে দশ বাৰিব নে দহ বাৰিব এশ তাৰ বৰ কি সবুঠ বৰ হেৰি পদৰ শতকাৰ কোডিয়ে শতক দুই জান টকা মিছি পঁতি হেলে কাহাৰ পোন্ধৰ শতকৰা পদৰ শতকে কন্দৰ বিভক্ত ইণ্টু এুনিদেনে কেতিয়া পদৰ এক্স বিভক্ত কেতিয়া পদৰ এক পচা সমিদ্ৰ যদি আমি এই বিয়োগ কৰি দা তাৰ এটা কেইবাব তিনিশ পচাশ বিয়োগ এটা এটা হেৰি ৰছিদৰ টকা নাই ৰছিদ টং শতকৰা কোৰিয় শতকৰা কো শৰা মানে কোৰিয় বিভক্তি হে তাৰপৰা পু পা নাই পিশ আ গুণিলে কেতিয়া হব পিছ পঁত দুন সতুৰি দিটা শুন তাৰ কেতেই গলা সাত হাজাৰ হে গলা হলা আচ্ছা তাৰপৰা দেখিবা এক

তাৰমানে কব নজাৰ হতে পিছ কে পিছৰিমিদা এক্স ধৰিলে হমিদা দিশ হে গল হমিদ টকা যদি দহ হেৰিব তাৰ আমাৰ ৰছিদ টকা কেতিয়া হব ন তিনিশ পচাশ ৰ বিয়োগ কৰি দিয়ক দিন হব শহে পচাশ হলা তাৰ ৰদৰ শে পচাশ হমিদৰ দা হেল দেখা হমিদৰ দা হমিদৰ দা আছিদৰ দেশ টকা অপচন এ হেৰি ঠিক হ'ল তাৰপৰা দেখিবা পঁচিশ নম্বৰ কয়লা না দুই অঙ্ক বিশিষ্ট সংখ্যার অঙ্ক দর হেলা হল দুই অঙ্ক বিশিষ্ট সংখ্যার অঙ্ক দর সমষ্টি হচ্ছে ন যদি অঙ্কর বদলি যায় তবে নূতন সংখ্যাটি মূল সংখ্যাটার সত অধিক হব সংখ্যাটি নির্ণয় কর আচ্ছা মনে কর একক স্থানীয় অঙ্কটা আমি নাম কেটে মনে কর নক স্থানীয় অংশ নত হ্যাঁ আশম স্থানীয় অংক না দা অংক মিচি গলে কেতিয়া ন হব তো যদি অংক পইলা এক্স আইনা একক অংশ দিটা বুজি পাৰ ন অংক দি থাকিল ন যদি গোটেই একক অক নে গলে এক্স তাৰ দশম অংক নো বিক্সাল ଆଚ୍ଛା ଏକକ ଅଙ୍କ ଦଶକ ଅଙ୍କ ପାଇଗଲେ ସଂଖ୍ୟାଟା ଏଠି କେତେ ହବ ହେଲା ସଂଖ୍ୟାଟା କେତେ ହବ ରେ ପିଲାମାନେ ନା ସଂଖ୍ୟାଟା ହବ ହେଲା ତାହେଲେ ସଂଖ୍ୟା ଟା କେତେ ହେଇଯିବ ନା ସଂଖ୍ୟାଟା ହେଇଯିବ ଅ ଦଶକ ଅଙ୍କରେ କେତେ ଦଶ ଗୁଣିବ ଦଶକ ଅଙ୍କ କିଏ ଅଛି ନାଇନ ମାଇନାସ୍ ଏକ୍ସ ତାହେଲେ ଏଠି ଦଶ ଗୁଣନ ଦଶ ଗୁଣନ নাই মাই যুক্ত সংখ্যা আচ্ছা মূল সংখ্যা মূল সংখ্যা মূল সংখ্যা ঠাই সতৈশ অধিক হে কৈছে নূত সংখ্যা এটা এটা হল পুৰুষা সংখ্যা নূত সংখ্যা কম হব নূত সংখ্যা কেতিয়া উল্টি যাব টেন এাইন এ ହେଲା ତାହେଲେ ଏକ କ ଅଙ୍କଟା ଦଶ କଙ୍କ ହେଇଯିବ ଆଉ ଦଶ କଙ୍କଟା ଏକ ଅଙ୍କ ହେଇଯିବ ଏଇଆ ନାଇଁ ଆଚ୍ଛା ସେ କଣ କହିଲା ନା ନୂତନ ସଂଖ୍ୟାଟି ମୂଳ ସଂଖ୍ୟା ଠାରୁ କେତେ ଅଧିକ ନା ସତେଇଶ ଅଧିକ ହେଲା ତାମାନେ ଆମେ ଯଦି ଏଇଠି କଣ କରିବା ଏଇ ମୂଳ ସଂଖ୍ୟାରେ ସତେଇଶ ଜପ କରିଦବା ତାହେଲେ ଏଇ ନୂତନ କଣ ସଂଖ୍ୟା ଟି ପାଇପାରିବା

হ'লে এইটাছাৰ দুই গুণ কম হব তাৰমানে আমি লিখি পাৰিবা এতিয়া হব কেতেই গুণ ন এতিয়া ক্লিয়াৰ তাৰপৰা বৰ্তমান দেখিবা এছ কু এল টু তেল কু তহিলা ই মাইনাছ টু এাইনা মাইনা প্ল পঁচিশ

ତାହେଲେ ଏକ୍ସ ଇକ୍ୱାଲ ଟୁ କେତେ ହେଇଯିବ ନା ଏକତିରିଶ ହବ ଦେଖିବା ଅପସନରେ ଅଛି ଦେଖ ନା ପିଲାମାନେ ଏକତିରିଶ ଅପସନ ବି ଓକେ ତାପରେ ଦେଖିବା ପ୍ରଶ୍ନ ନମ୍ବର ସତେଇଶ କଣ କହିଲା ନାଳ ସେମାନଙ୍କର ଅନ୍ତରର ତିନି ଗୁଣ ସଂଖ୍ୟା ଦୟର ଜଗ ଫଳ ଅଠର ହେଲେ ବଡ ସଂଖ୍ୟାଟି କେତେ ଆଚ୍ଛା ଫାଷ୍ଟ ସେ କହିଲା କଣ ନା ସଂଖ୍ୟାଦୟର ଜଗ ଫଳ ଅଠର ଦେଇଦେଲା ଦେଖ ସଂଖ୍ୟା ଦୟର ଜଗ ଫଳ ଅଠର তাৰমানে মনেক সংখ্যা ইয়ালৈ গলে অথৰ হেলে তাৰপৰা কৈছো সংখ্যা জগ ফল জগ ফল মানে সংখ্যা জগ ফল এটা জগ ফল ওচৰ অন্তৰৰ তিনি গানে সংখ্যা কব না সংখ্যা দুই টি জগ ফল অন্তৰ অন্তৰ মানে এনেছ ৱাই অন্তৰৰ

নাই হইয ছিল তাহলে সে কে কই লা সংখ্যাটি আচ্ছা তাহলে জগফল সে অন্তর তিন সংখ্যা জগ ফল সংখ্যাটি কে গোটে বার আলো তাহলে গোটে সংখ্যা বার ছিটা বাহারা সংখ্যা গোটে বার আহলা নাই ଦେଖିବା ଏଠି ଅପସନ ରେ କଣ ଦେଇଛି ଛଅ ବି ଦେଇଛି ବଡ ସଂଖ୍ୟା କହିଛି ତାହେଲେ ବାର ହବ ବଡ ସଂଖ୍ୟା ମାନେ ବାର ହବ ହେଲା ବାସ ତାପରେ ଦେଖିବା ପ୍ରଶ୍ନ ନମ୍ବର ଅଠର ସରି ଅଠେଇଶ କଣ କହିଛି ଶ୍ରୀୟା ଓ ଶନିର ବର୍ତ୍ତମାନ ବୟସର ଅନୁପାତ ଏକ ଅନୁପାତ ପାଞ୍ଚ ଶ୍ରୀୟା ଜନ୍ମ ବେଳେ ଶନିକୁ ଅଠେଇଶ ବର୍ଷ ହୋଇଥିଲା ତେବେ ବର୍ତ୍ତମାନ ଶ୍ରୀୟାର ବୟସ କେତେ ଆଚ୍ଛା ମନେ କରିବ କେତେ ନା ଏକ୍ସ ହେଲା ଏବଂ ଶନିର ବର୍ତ୍ତମାନ ବୟସରୁ ଶ୍ରୀୟାର ବର୍ତ୍ତମାନ ବୟସକୁ ଆମେ କଣ କରିଦବା ବିୟୋଗ କରିଦବା ତାମାନେ ଫାଇଭ ପି ଏକ୍ସ ମାଇନାସ୍ ଏକ୍ସ ହେଲା କରିଦେଲେ କେତେ ହେଇଯିବ দেখিবা পেলা মানে প্ৰশ্ন নম্বৰ অশ ক্ৰমিক সংখ্যাৰ যি চতুৰ্থ সংখ্যা টি কেতে সংখ্যাৰ জগ ফল হ'ল সত সৰি হলে ততুৰ্থ সংখ্যা টি কে হব হে তাৰ আমি কয় পেলা মানে দেখ সাত আমাক সাতটি কংাৰ জগ ফল কৰ্তে পাৰিব নাই মানে কেমি কৰিব পিলা মানে দেখ পুৰা যা হে তাৰ লম্বা হে যাব তাৰ গোটেই সংখ্যা নহলি এক্স

যুক্ত একৈশ ই নাই তাৰ ইকুৱা এপুক্ত এনে বিয়োগ হব বিয়োগ এনে কেতিয়া এক গণ ৰে এক্স ইপন বিভক্ত সাত হ'ল সাতটা ছপন এনে ভাগ ফল বাৰিব আঠ এক্স বাৰিলা আঠ

পিলা মানে হা অপশন ডি হেৰি ক্লিয়াৰ তাৰপৰা দেখিবা প্ৰশ্ন নম্বৰ তিৰি কণ কৈছে ন বাপু পপুৰ বৰ্তমান বয়সৰ সমষ্টি হিচাপে কেতে বয়সৰ ওৱান বিভক্ত তিনিপু বয়সৰ ওৱান বিভক্ত ওৱান বিভক্ত দুই ৰ সমষ্টি অশ বৰ্ষ বাপুর বর্তমান বয়স কেতে হেবো আচ্ছা বর্তমান দেখা মনে কর্পুর কে মানে না মনে পপুর বাপুর মনে কর বাপুর বর্তমান বয়স নেই একশ বর্ষ কত নেইয

কপুৰ বয়সৰ ও পপুৰ বয়স কেনেৰে কৰণ হাষ্ট কা হত নাপুৰ বয়সৰ এক বিভক্ত দুই অংশ হল তাই ইকুৱালু অকে তাৰপৰা আমি যদি লোক যাবি

যদি আমি বিয়োগ কৰি দিব এই মাইন মাইনী হে শে চৌস্তৰি যদি বিয়োগ কৰি দিলে অশ বোধ নাই দেখ না কেতে হ'ব কেতিয়া আচিব অশে আমি পাই গলেগলে কেতিয়ালৈ পেলা মানে অ আমি বাপু ৰ বৰ্তমান বয়স নিশ্চয় বয়স হেৰি অশেৰে দেখিবা একত্ৰিশ কৈছে ক্ৰমিক সংখ্যাৰ সমষ্টি অশে বৃহত্তম সংখ্যা টি কেতে এই ভা মু আগুৰু কৰি আছিলি হে তুমি এইটা তোমাক কমেণ্টাৰ হ'ল মতে কমেণ্ট বক্স ৰেকি জবে ହେଲା ବାସ ତାପରେ ଦେଖ ମୁଁ ବତିଶ ନମ୍ବରଟା କରିକି ଦେଖିଦଉଛି ହେଲା ବତିଶ ନମ୍ବର ଦେଲା କଣ ନା କେଉଁ ସଂଖ୍ୟାର ଅଧା ଏକ ତୃତୀୟାଂଶ ଏକ ପଞ୍ଚମାଂଶି କେତେ ହବ ନା ବାଷଠି ହୁଏ ଆଚ୍ଛା ମନେକର ସଂଖ୍ୟା ନବା କେତେ ଏକ୍ସ ମନେକର ସଂଖ୍ୟା ଟାକୁ କେତେ ନେଇଯିବା ମନେକର ସଂଖ୍ୟା ଟାକୁ ନେଇଯିବା ଏକ୍ସ ହେଲା ସଂଖ୍ୟା ନେଇଗଲେ ଏକ୍ସ ଓକେ ବାସ

পদৰ আছ বিচাৰি লেখলা পঁচিশ পঁচিশ হে এক ইয়ে বাছৰণে কৈন বা এক্স ইভক্তিশ একত্ৰিশ কে একত্ৰিশ একত্ৰিশ দিলে কেতিয়াষি তেতিশ কলা ন তিন টি ক্ৰমিক অযুগ্ম সংখ্যাৰ যি সংখ্যা টি কেতেই অংকি পিলা মানে এই ভাল অংক গোটেই আগুবি কৰি যদি আছে এটা কৰি পিলা মানে যদি চুচ আছে হে তিনটি অজুব সংখ্যাৰ জগফ আচ্ছা মনে কৰ গোটেই হেৰি আইব নাই গোটেই অজুব সংখ্যা অজুব সংখ্যা কেতিয়া অধিকা দা আইব তেনে কইব নচিব এতিয়া ৰে পু দুই মিছিব ন ফৰ হেৰি ইয়াত দে

মিখ্যব নাই মধি সংখ্যা ৰেক প্লু প্ল মানে আমি কয় নাই কেতিয়া এঘাৰ অপচন বি হল ঠিক তেতিয়া নম্বৰ অপশন বি ক্লিয়ৰ